নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মল্লক মিশ্ৰ ভালে ভালে আছ? যোৱাটো সপ্তাহত মই যেতিয়া অষ্টম শ্ৰেণীৰ ধাতু আৰু অধাতুৰ পাঠটো লৈছিলোঁ, তাতে ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্ম অৰ্থাৎ ফিজিকেল প্ৰপাৰ্টিখিনি কথাখিনি মই কৈ দিছিলোঁ। আজি তোমালোকক মই ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্ম সম্পৰ্কে কৈ দিম। ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্ম, তাৰ আগতে মই তোমালোকক অন্য এটা কথা ক'ম যে ধাতু আৰু অধাতুৰ যে আমি ভৌতিক ধৰ্মৰ কথা কৈছিলোঁ, গতিকে তাৰ পৰা আমি বুজি পাইছিলোঁ যে ধাতু আৰু অধাতু সম্পূৰ্ণ দুটা বিপৰীত ধৰ্মৰ বস্তু। কিন্তু ইয়াতে তোমালোকে নিশ্চয় কিছুমান কথা জান যে সকলো বস্তুৰ এটা মাজত কিছুমান বস্তু পোৱা যায়, যেনে দিন আৰু ৰাতিৰ মাজৰ সময়, বা কেতিয়াবা কোৱা যায় গৰম নে ঠাণ্ডা, বোলে গৰমো নহয় ঠাণ্ডাও নহয়, ঠিক তেনেকুৱা। গতিকে ধাতু আৰু অধাতুৰ ক্ষেত্ৰতো মই তোমালোকক এটা কথা কৈ থওঁ যে এনেকুৱা কিছুমান পদাৰ্থ আছে যিবোৰ পদাৰ্থই ধাতু অথবা অধাতু দুয়োটাৰে ধৰ্ম দেখুৱায়। অৰ্থাৎ কেতিয়াবা ধাতুৰ ধৰ্ম দেখুৱায় আৰু কেতিয়াবা অধাতুৰ ধৰ্ম দেখুৱায়, আৰু সেইবোৰক ধাতু কল্প বুলি কোৱা হয় আৰু ইংৰাজীত মেটেলয়েড বুলি কোৱা হয়। এই ধাতু কল্পবোৰ সাধাৰণতে দেখাত ধাতুৰ নিচিনাই, এই ধাতু কল্পবোৰ সাধাৰণতে আমি দেখাত ঠিক ধাতুৰ নিচিনাই দেখিম, কিন্তু তাৰ যিবোৰ ধৰ্ম সেই ধৰ্ম কিছুমান অধাতুৰ লগত মিলি যায়। অৰ্থাৎ ধাতু নহয় অধাতু নহয়, ঠিক তেনেকুৱা ধৰণৰ পদাৰ্থবোৰক আমি ধাতু কল্প বুলি ক'ম। আৰু এই ধাতু কল্পবোৰৰ ভিতৰত থাকিব বৰণ, চিলিকন, জাৰ্মেনিয়াম, আৰ্চেনিক, এণ্টিমনি, টেলোৰিয়াম আৰু পলোনিয়াম। এইকেইটা পদাৰ্থ অথবা এইকেইটা মৌলক আমি ধাতু কল্প বুলি জানিম। আৰু কিয় ধাতু কল্প বুলি কয় মই তোমালোকক ক'লোৱেই যে ধাতু আৰু অধাতু দুয়োটাৰে মাজত থাকে, কিছুমান গুণ যদি ধাতুৰ নিচিনা, কিছুমান গুণ অধাতুৰ নিচিনা হয়। ঠিক আছে, এতিয়া আমি আহিম ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্ম। আৰু ৰাসায়নিক ধৰ্ম বুলি ক'লে এদিনাখনে মই কৈছিলোঁ যে ৰাসায়নিক বিক্ৰিয়া কাৰ লগত কেনেকৈ কৰে, অক্সিজেনৰ লগতনো কেনেকুৱা ধৰণৰ বিক্ৰিয়া কৰিব, বা পানীৰ লগত লগ লাগি কি উৎপন্ন কৰিব, বা কেতিয়াবা এচিডৰ লগত কেনেধৰণে বিক্ৰিয়া কৰে, এই সম্পৰ্কত যিটো আলোচনা সেইটো ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্মৰ ভিতৰত আহিব। গতিকে প্ৰথমতে আমি ক'ম অক্সিজেনৰ সৈতে বিক্ৰিয়া। ধাতু আৰু অধাতুৱে অক্সিজেনৰ সৈতেনো কেনেকুৱা ধৰণৰ বিক্ৰিয়া কৰে, প্ৰথমতে মই কৈছোঁ ধাতু যোগ অক্সিজেন, অৰ্থাৎ ধাতুৱে যেতিয়া অক্সিজেনৰ লগত লগ লাগিব তেতিয়া ধাতৱ অক্সাইড উৎপন্ন কৰে। ধাতুৱে যেতিয়া অক্সিজেনৰ লগত লগ লাগে তেতিয়া ধাতৱ অক্সাইড উৎপন্ন কৰে। উদাহৰণস্বৰূপে মেগনেচিয়াম আৰু অক্সিজেন যদি লগ লাগে মেগনেচিয়াম অক্সাইড উৎপন্ন কৰিব, আইৰণে যদি অক্সিজেনৰ লগ লাগে আইৰণ অক্সাইড উৎপন্ন কৰিব, বা কোপাৰেও যদি অক্সিজেনৰ লগ লাগে কোপাৰ অক্সাইড উৎপন্ন কৰিব। এইদৰে ধাতুৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে ধাতৱ অক্সাইড উৎপন্ন কৰে, আৰু এই ধাতৱ অক্সাইডবোৰ ক্ষাৰকীয় গুণ উৎপন্ন হয়। যোৱাটো ক্লাছত তোমালোকে পাইছিলা এচিড আৰু ক্ষাৰ, অথবা অম্ল অথবা ক্ষাৰৰ বিষয়ে তোমালোকে শিকি আহিছিলা। আৰু তোমালোকে নিশ্চয় গম পাইছিলা যে এচিডে অৰ্থাৎ অম্লই নীলা লিটমাছ ৰঙা কৰে আৰু ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰে। গতিকে এই যিটো ধাতু আৰু অক্সিজেন লগলৈকে ধাতৱ অক্সাইড উৎপন্ন কৰিব, এই ধাতৱ অক্সাইড ক্ষাৰকীয় গুণসম্পন্ন হয়। অৰ্থাৎ এই ধাতৱ অক্সাইডৰ দ্ৰৱ যদি আমি তৈয়াৰ কৰি লওঁ ই ৰঙা লিটমাছ নীলা কৰিব। যেনে মেগনেচিয়াম অক্সাইড, মেগনেচিয়াম আৰু অক্সিজেন লগ লাগি যেতিয়া মেগনেচিয়াম অক্সাইড উৎপন্ন কৰিব, গতিকে মেগনেচিয়াম অক্সাইডৰ দ্ৰৱটো যদি আমি লওঁ ই ৰঙা লিটমাছ নীলা কৰিব। তাৰপিছত অধাতুৱে যেতিয়া অক্সিজেনৰ লগত লগ লাগিব অধাতৱ অক্সাইড উৎপন্ন কৰিব। অধাতুৱে অক্সিজেনৰ লগত লগ লাগি অধাতুৰ অক্সাইড উৎপন্ন কৰে।
উদাহরণ হিসেবে বলে গেলে কার্বন আর অক্সিজেন কার্বন ডাই অক্সাইড উৎপন্ন করে, সালফারে অক্সিজেনের লগে লগে সালফার ডাই অক্সাইড উৎপন্ন করে এই ধরনের। আর অধাতু অক্সাইডবোৰ অম্লিক অর্থাৎ এসিডিক গুণ সম্পন্ন হয়। গতি অধাতু অক্সাইডর দ্রব যদি আমি লওঁ, এই দ্রববোৰে কি কৰিব, নীলা লিটমাস ৰঙা কৰিব। গতি আমি বুজি পালো অক্সিজেনৰ সৈতে কেনেধৰণে বিক্ৰিয়া কৰে। এইবাৰ আহোঁ আমি ধাতু আৰু অধাতুৱে পানীৰ সৈতে কিধৰণে বিক্ৰিয়া কৰে। ধাতুর সক্রিয় আর কম সক্রিয় ধাতু তেনেকৈ কিছুমান আছে। ধাতুর একটা সক্রিয়তা শ্রেণী আছে, জীব ধাতু অতি বেশি সক্রিয়, আটাইতকৈ বেশি সক্রিয় ধাতুটো হল পটেশিয়াম, তারপর পটেশিয়ামকে অল্প কম সক্রিয় ধাতুটো হল সোডিয়াম। গতি এনেকুৱা ধরনের সক্রিয়তার একটা শ্রেণী আছে, এই সক্রিয় এই শ্রেণীটক ধাতুর সক্রিয়তার শ্রেণী বলে কয়। আর ধাতুর সক্রিয়তার শ্রেণীট এক নম্বৰত থাকে পটেশিয়াম, দুই নম্বৰত থাকে সোডিয়াম, তাৰপিছত থাকে কেলছিয়াম, মেগনেশিয়াম, এলুমিনিয়াম, জিংক, আইৰণ, টিন, লেড, কপাৰ, চিলভাৰ, গোল্ড, প্লেটিনাম। এই সকলোটা শ্ৰেণীটো তোমালোকক মই দি দিছোঁ। গতিকে এই অনুসৰি যিবিলাক অতি বেছি সকলো থাকে, এই অতি বেশি সকল ধাতুবিলাকে পানীর লগত বিক্রিয়া করে ধাতুর হাইড্রোক্সাইড আর হাইড্রোজেন গ্যাস উৎপন্ন করে। তোমালকে কেতিয়াবা মেজিক ওয়ালে মেজিক দেখুৱাটো দেখা পাইছ, পানীত জুই জ্বলা। অধিক সকল ধাতু পটেশিয়াম বা সোডিয়াম টুকুরা এটা নি আমি যদি পানীত পেলাই দিও, ঠান্ডা পানীতে যদি পেলাই দিও, মানে এনেকুৱা গতিত বিক্রিয়াটো কৰিব, অতি দ্রুতভাবে বিক্রিয়া কৰিব, আর ইমান দ্রুতভাবে বিক্রিয়া কৰাৰ বাবে যথেষ্ট তাপ উৎপন্ন হয়, পানীতে জুই উঠি যাব, অর্থাৎ পানীত জ্বলি উঠে। গতি সোডিয়ামে এই ধরনের দ্রুতভাবে পানীর লগত বিক্রিয়া কৰি সোডিয়াম হাইড্রোক্সাইড আর হাইড্রোজেন উৎপন্ন করে। অধিক সকলে ধরো পটেশিয়ামও একেবারে পানীর লগত বিক্রিয়া করে, প্রবলভাবে বিক্রিয়া করে। আর তাতকৈ অলপ মধ্যম সক্রিয় যা ধাতু আছে, অর্থাৎ সক্রিয় রাশনির মাজত যদিবিধ ধাতু আছে, কিছুমানে গরম পানির লগত বা কিছুমানে পানির জলীয় বাষ্পর লগত বিক্রিয়া করে, আর তুলনামূলকভাবে কম সক্রিয় ধাতু করে পানির লগত বিক্রিয়া নকরে। গতি ধাতু করে পানির লগত কেনে বিক্রিয়া করে আমি বুঝি পালো, সক্রিয় সক্রিয়তার ক্রম অনুযায়ী পানির লগত করা বিক্রিয়াবোৰ বেলেগ বেলেগ হয়। তারপর অধাতু, সাধারণতে অধাতুবোৰে পানীৰ লগত বিক্ৰিয়া নকৰে। অধাতুবোৰ বায়ুত অধিক সক্ৰিয় হৈ থাকে যদিও অধাতুবোৰে পানীত বিক্ৰিয়া নকৰে। সেইবাবে কিছুমান অধাতু সংৰক্ষণ কৰাৰ কাৰণে আমি পানীত ডুবাই ৰাখিব পাৰোঁ। ইয়াৰ পিছত আহিল অম্ল অথবা এচিডৰ সৈতে বিক্ৰিয়া। ধাতুবোৰেনো এচিডৰ সৈতে কিদৰে বিক্ৰিয়া কৰে? ধাতুয়ে এচিডৰ লগত বিক্ৰিয়া কৰি ধাতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। আমি পাইছো জিংক আৰু সালফেৰিক এচিড। জিংক আৰু সালফেৰিক এচিডে যেতিয়া উৎপন্ন কৰে, জিংক সালফেট আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। গতিকে এইধৰণে ধাতুৱে যিকোনো এচিডৰ লগত বিক্ৰিয়া কৰি ধাতৱ লৱণ আৰু হাইড্ৰজেন উৎপন্ন কৰে। আৰু সাধাৰণতে অধাতু কৰে এচিডৰ লগত বিক্ৰিয়া নকৰে। গতিকে আমি বুজি পালোঁ কি ধৰণে অধাতু কৰে বা ধাতু কৰে এচিডৰ লগত বিক্ৰিয়া কৰে, অৰ্থাৎ ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি ধাতৱ লৱণ আৰু হাইড্ৰজেন, আৰু অধাতু কৰে এচিডৰ সৈতে বিক্ৰিয়া নকৰে। ইয়াৰ পিছত ক্ষাৰকৰ সৈতে বিক্ৰিয়া। ধাতুৱে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ, ধাতৱ লৱণ আৰু হাইড্ৰজেন উৎপন্ন কৰে। আৰু অধাতুবোৰে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। অৱশ্যে এই বিক্ৰিয়াবোৰ যথেষ্ট জটিলভাৱে অষ্টম শ্ৰেণীৰ আলোচনাত অনা হোৱা নাই। আমি মাত্ৰ জানি ল'ব লাগিব যে ধাতুৱে ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰি ধাতৱ লৱণ আৰু হাইড্ৰজেন উৎপন্ন কৰে,
আৰু পদাৰ্থটোৱে খাৰকৰ লগত বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে। ইয়াৰ পিছত আমাৰ এটা জানিবলগীয়া বস্তু হ'ল অপহৰণ বিক্ৰিয়া, ডিসপ্লেসমেন্ট রিয়াকশন। অপহরণ বিক্রিয়া হল কি, যে এটাই আনটোক অপহৃত করে। ইয়াতে মই চিন যে দিছো, রঙা চিন দিছো, এ প্লাস বি সি, এ আর বি দুটা ধাতু, আর বি সি টো হল ধাতুর যিকোনো এটা যৌগ, ধাতব যৌগ। গতিকে এ আর বি সি এই বিক্রিয়াটোত ইয়াতে কি কৈছে, এ সি আর বি উৎপন্ন হয়েছে, অর্থাৎ বি পদার্থ বা বি ধাতুটোক অপহৃত করেছে। যদিহে এ ধাতুটো বিতকৈ বেছি সক্রিয় হয়, তেতিয়া এ এই সি লগত মানে লগ লাগি বিটোক অপহৃত করব। এটা উদাহরণ তোমালোকে পাইছিলা, জেড এন প্লাস H2SO4, ZnSO4 plus H2, এই ধরনের ইয়াতে হাইড্রোজেন অপহৃত হয়েছে। বা তেনেকুৱা এটা আছে ZN plus CuSO4, জিঙ্ক প্লাস কপার সালফেট, জিঙ্ক সালফেট প্লাস কপার, অর্থাৎ এই জিঙ্ক ধাতুটো কপারতকৈ বেশি হবলৈ বাবে এই জিঙ্কের সালফারৰ লগত লগে জিঙ্ক সালফেট উৎপন্ন কৰিছে আৰু কপারটো অপহৃত কৰিছে। গতিকে এনে ধৰণৰ বিক্ৰিয়া অপহৰণ বিক্ৰিয়া বুলি কোৱা হয়। তাৰপিছত তোমালোকে নিশ্চয় জানা এই ধাতু আৰু পদাৰ্থৰ ব্যৱহাৰ, ধাতু আৰু পদাৰ্থবিলাক আমি কেনেকুৱা কামত ব্যৱহাৰ কৰোঁ। সাধাৰণতে ধাতুবোৰক আমি গম পাইছোঁ দাও কটাৰী এইবিলাক বিভিন্ন বস্তু তৈয়াৰ কৰোঁতে বিভিন্ন বেপনত আমি ধাতুবোৰ ব্যৱহাৰ কৰোঁ। তাৰপিছত বিভিন্ন গাড়ী মটৰত পাছ বনাবলৈ, গাড়ী মটৰৰ বডি বনাবলৈ মই ধাতুবোৰ ব্যৱহাৰ কৰোঁ। বিভিন্ন বাচন বৰ্তনত আমি ধাতুবোৰ ব্যৱহাৰ কৰোঁ আৰু পদাৰ্থবোৰো আমি তেনেকুৱা কামত ব্যৱহাৰ কৰোঁ। পদাৰ্থৰ পৰা বিভিন্ন বাচন বৰ্তন তৈয়াৰ কৰি বিভিন্ন টেমা বটল এইবিলাক বিক্ৰী এইবিলাক তৈয়াৰ কৰিব পাৰি। গতিকে এই হ'ল ধাতু আৰু পদাৰ্থৰ ব্যৱহাৰ। তোমালোকে এই ধাতু আৰু পদাৰ্থৰ ব্যৱহাৰ কিছুমান নিজে উলিয়াই লৈ নোট কৰি ল'বাচোন, ধাতুবোৰ কি কি কামত ব্যৱহাৰ কৰা হয়, পদাৰ্থবোৰ কি কি কামত ব্যৱহাৰ কৰা হয়। তেনেহ'লে এই পাঠটো আমি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ। এই পাঠটোৰ প্ৰশ্নোত্তৰখিনি তোমালোকে ডেস্ক্ৰিপশ্যন বক্সত পাই যাবা, গতিকে ইংৰাজী প্ৰশ্নোত্তৰখিনি তাত তোমালোকে চাই ল'ব পাৰিবা।